এইটো ধৰা এই চোৱা এইফালে চোৱা এইটো চকু এতিয়া মানে পঞ্চেন্দ্ৰিয় মই বান্ধি আছোঁ এইটো চকু নাক কাণ জিভা আৰু ছাল বা হাত গতিকে চকুত দি কি হয় আমি দেখা পাওঁ এইটো ৰঙীন ৰঙীন পৃথিৱী তাৰপিছত নাকেৰে আমি কি পাওঁ ঘ্ৰাণ পাওঁ এইটো ফুলৰ এইটো এতে মাৰি দিম হ'ল না ধুনীয়া হ'ব না বঢ়িয়া হৈছে এইটো এটা নাকেৰে আমি কি কৰোঁ নাকেৰে আমি এই কাণেৰে আমি শব্দ শুনো এইটো ঘণ্টা কি এইটো ঘণ্টা ঘণ্টা এইটো হৈছে ঘণ্টা এইটো দিলোঁ ইয়াতে এতিয়া জিভাৰ আমি কি কৰোঁ সোৱাদ লওঁ এইটো আইচক্ৰীম এইটো আহিল জিভাৰে আমি কি কৰোঁ সোৱাদ লওঁ এইটো আইচক্ৰীমৰ কি কৰোঁ আমি সোৱাদ লওঁ ন আৰু এইটো হৈছে হাত বা ছাল আৰু ছালেৰে বা হাতেৰে আমি কি কৰোঁ বস্তুৰ স্পৰ্শ কৰোঁ এইটো হৈছে শহাপহু আমি ধৰোঁ নে নধৰোঁ ধৰোঁ কোলাত লওঁ এইটো হৈছে শহাপহু এইটো কি বস্তু শহাপহু বন্ধ কৰা কি তোমাৰটো কি বনাবা কি এইটো প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স টেন্স চাৰিটো কি এইটো এইটো জখমা আৰু জ্যামিতিক আকৃতি জানুটো কি এইটো TLM আৰ্টিকল AND বঢ়িয়া সুন্দৰ বিউটিফুল হৈছে আৰু টপাৰ আৰু এইফালে কি আঁকি আছা কৰাই নাই দেখোন এইটো কৈছা কি বনাই আছা ভাই কি বনাই আছা পৰিৱেশ এইটো পৰিৱেশৰ ৰক্ষণাবেক্ষণ ক'ব লাগে পৰিৱেশ বহুত বেয়া হৈছে এইটো সংখ্যাৰ ধাৰণা বঢ়িয়া ভাল হৈছে না বঢ়িয়া আৰু এইফালে গৌতম ভাই কি বনাই আছা এই পৰিৱেশ প্ৰদূষণ চব ৰফিকুলে মই কিবা মানে আজি গমেই পোৱা নাই ৱৰ্ডছ ৰিলেটেড টু কম্পিউটাৰ হাৰ্ডৱেৰ ছফ্টৱেৰ TLM এইটো কি হাতবাৰৰ নাম দীপ দ্য মোষ্ট ফেমাছ TLM ফৰ ক্লাছ 1 এইটো কি এইটো ভিডিঅ' কৰি আছা এই কি কৰি আছা হেই কি এইটো কি গছ গছনি এইটো ধুনীয়া হৈছে TLM ফৰ ক্লাছ 2 এইটো কিহৰ এইটো বহাগ জেঠ এই হৰিদা কি এইটো কি বা হয় চাই আছো এতিয়ালৈকে কমপ্লিট হোৱা নাই কেনেকুৱা বনালে তোৰটো তই নিজে বনোৱা নাই মই চিয়ৰ কি কৰি মই চিয়ৰ তই কোনোবা এটা আত্মা সোমাই বানাই আছে নেকি